নমস্কাৰ, দাপোনৰ সমূহ দৰ্শক স্বাগতম জনায় দাপোনৰ আপোন মানুহৰ এটা নতুন খণ্ডৰ সৈতে ষ্টুডিঅ'ৰ মজিয়াত মই ৰঞ্জন। প্ৰিয় দৰ্শক, আজি আমি অসমীয়া চলচ্চিত্ৰৰ মঞ্চ জগতৰ এনেগৰাকী শিল্পীক আমন্ত্ৰণ জনাই আনিছোঁ যিগৰাকী শিল্পীৰ অভিনয়ে অসমীয়া চলচ্চিত্ৰ জগতত নিৰ্মাণ কৰিছে এক বিশাল সোধ। সেইগৰাকী মহময় জনপ্ৰিয় অভিনেত্ৰী হৈছে আমাৰ সকলোৰে মৰমৰ বৰষাৰণী বিষয়া। প্ৰিয় দৰ্শক, আহকচোন পোনে পোনে শিল্পীগৰাকীৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিওঁ। নমস্কাৰ। নমস্কাৰ, ধন্যবাদ, বহুত বহুত ধন্যবাদ। পোনে পোনে আপোনাৰ পৰা জানিব বিচাৰিছোঁ, মই অকণমান অতীতলৈ ঘূৰি যাব বিচাৰিছোঁ যে প্ৰত্যেকৰে দৰে ধৰক আপোনাৰ এটা সোণালী শৈশৱ, ৰূপালী কৈশোৰ আছে। খুব চমুকৈ মোক যদি অকণমান শৈশৱ আৰু শিক্ষা জীৱনৰ বিষয়ে কয়, ক'ত কেনেকৈ আৰম্ভ কৰিছিল? মোৰ জন্ম গুৱাহাটীত। হয়, মোৰ পৰিয়ালটোৰ বিষয়ে অসমবাসীয়ে নিশ্চয় জানে। মোৰ ককা ক্ষীৰোদাকান্ত বিষয়া, তেওঁ সেই পৰিয়ালতে মোৰ জন্ম। মোৰ দেউতা অশোক কুমাৰ বিষয়া আৰু মাতৃ হেপীমণি বিষয়া। মই 20 ছেপ্টেম্বৰ মোৰ জন্ম, আৰু জন্মদিনাখনেই আছিলে মহালয়া। ঘৰত দুৰ্গা পূজা হয়, সেই বিষয়ে সকলোৱে জানে। হয়তো বৰষাৰণী বিষয়াক জনাৰ আগতে বিষয়া ঘৰৰ পূজাখনৰ বিষয়ে জানে। পূজাৰ সময়তে মোৰ জন্ম। মই গুৱাহাটীতে ডাঙৰ দীঘল হোৱা, ছেইণ্ট মেৰিজত পঢ়িছিলোঁ মোৰ স্কুলিং, আৰু কলেজ মই কটন কলেজত পঢ়া, পলিটিকেল ছায়েন্সত অনাৰ্চ লৈ মই গ্ৰেজুৱেশ্যনহে কৰিলোঁ। তাৰ আগলৈকে আৰু মই আগ নেবাঢ়িলোঁ, কিয়নো মই অভিনয়ৰ ফালে, মানে মোৰ যাত্ৰা অভিনয়ৰ ফালে ঢাল খালে, যিহেতু মই মোৰ সময়খিনি মই অভিনয়কহে দিলোঁ। তাৰপিছত শৈশৱ বুলি ক'লে খুব বেছি উৎপতীয়া আছিলোঁ মই, খুব দুষ্ট। মোৰ দাদা ভাইটি, মোৰ এজন দাদা আছে আৰু ভাইটি, দাদা অংকুৰ কুমাৰ বিষয়া, আৰু ভাইটিক নেজানে কিয়নো তেওঁ অভিনয় কৰা নাই, কৌশিক কুমাৰ বিষয়া। তেওঁলোক দুয়োজনতকে মই সাংঘাতিক উৎপতীয়া বুলি কয়। আৰু সেই তেনেকৈয়ে বৰ ধুনীয়া মোৰ শৈশৱটো, এইকাৰণে কিয়নো মোৰ দুজন ভাতৃ, মই এজনীয়ে ছোৱালী, গতিকে খুব মৰম আৰু আদৰত ডাঙৰ হোৱা। কিন্তু এটা কথা, যদিও বা মই বিষয়া পৰিয়ালত জন্ম, মোৰ মাতৃয়ে হওক বা পিতৃয়ে হওক, দুয়োজনে মোক জীৱনৰ প্ৰকৃত যিটো অৰ্থ, মানে যে সকলো পৰিস্থিতিত কেনেকৈ খাপ খাই ডাঙৰ হ'ব লাগে, মই উদাহৰণ দিছোঁ। যেনেকৈ মোক মায়ে আগতে, মই ভাৰতনাট্যম শিকা গুৰু পুষ্পা ভূঞাৰ ওচৰত, গতিকে পুষ্পাঞ্জলি হৈছে গুৱাহাটী ক্লাবত, তাৰ পৰা মোক কেতিয়াও মায়ে গাড়ী দি অনা নিয়া কৰা নাছিলে। খোজকাঢ়ি নিয়ে, নহ'লে ৰিক্সাত যাওঁ, নহ'লে চিটি বাছত নিয়ে। কিয় কৰিছিলে মই তেতিয়া প্ৰশ্ন কৰা নাছিলোঁ, কিন্তু এতিয়া মই ভাবোঁ যে সেইখিনি কৰাৰ কাৰণে হয়তো মই যেনেকুৱা পৰিস্থিতিয়ে হওক মই মিলি যাব পাৰোঁ। আৰু এটা মোৰ পিতৃৰ মোৰ এটা কথা মোৰ মনত আছে, মই ক্লাছ 7ত মই চব কৰিছোঁ জীৱনত, নাচিছোঁ, গাইছোঁ, গাইডছ, স্কাউটছ এণ্ড গাইডছ বুলি আছে, মই গাইডছ কৰিছিলোঁ স্কুলত। তো গাইডছৰ কেম্প এটা আছিলে ভীমপুৰ দামানত, তেতিয়া মই যাব খুজিছিলোঁ ক্লাছ 7, যিহেতু ঠিক শৈশৱৰ পৰা ডাঙৰ হোৱাৰ মাজৰ সময়খিনি, গতিকে মায়ে যাব দিব বিচৰা নাছিলে। কিন্তু মোৰ পিতৃয়ে কৈছিলে নাই যাওক, যি হ'ব হ'ব আৰু, যিটো যিটো সময়ৰ যিটো কথা। গতিকে অল ইণ্ডিয়াৰ অকল ক্লাছ 9 and 10ৰ ষ্টুডেণ্টছ গৈছিল ছেইণ্ট মেৰিজৰ পৰা, যিহেতু নৱম আৰু দশম শ্ৰেণীৰ ল'ৰা ছোৱালীক যাবলৈ নিদিয়ে, পঢ়াৰ প্ৰেছাৰ বেছি, মই চব ক্ষেত্ৰতে মানে আগতে হাত দাঙো। তো মই হাত দাঙিলোঁ কোন যাব বুলি কওঁতে মোকে পঠিয়াই দিলে। গতিকে কিন্তু মন নিদিছিলোঁ পঢ়াত, সেইটো ডাঙৰ কথা, সেইটোৰো এটা আছে। তাৰপিছত মই যে সেই কেম্পটোলৈ গ'লোঁ, মই উদাহৰণ এটা দিওঁ। ছেকেণ্ড ক্লাছত গৈছিলোঁ, শ্লিপাৰ ক্লাছত, ৰিজাৰ্ভেশ্যন নাছিলে, নিউজ পেপাৰ পাৰি গৈছোঁ ট্ৰেইনত, আৰু গৈ পেলাই আমি উভতি অহা দিনাখন, আমাৰ নেক্সট ডে ৰাতিপুৱা ট্ৰেইন, কিন্তু দামানৰ পৰা বম্বেলৈ আমি আহি পাইছিলোঁ গধূলি সময়ত। নেক্সট ডে ৰাতিপুৱা ট্ৰেইন কাৰণে হোটেল লোৱা নাই বা একো লোৱা নাই। মোৰ এতিয়াও মনত আছে বেডৰোল, বেডিং লৈ গৈছিলোঁ নহয়, সেইবোৰ চব প্লেটফৰ্মত পাৰি পাৰি আমি প্লেটফৰ্মতে শুইছিলোঁ। গতিকে তেনেকুৱা ধৰণৰ যিবোৰ অভিজ্ঞতাৰ মোৰ মাতৃ পিতৃয়ে মোক, মানে
সন্মুখীন কৰোৱাইছিল বা মোক আগুৱাই দিছিলে সেইবিলাকে মোক যথেষ্ট আজি মই ৰাইজে জানে যে মই অলপ নিৰ্ভীক আৰু সাহসী নিশ্চিতভাৱে যথেষ্ট স্পষ্টবাদী বুলি এটা সুনাম আছে সেই তেনেকুৱা ধৰণৰ কিছুমান জীৱনৰ শিক্ষাই মোক আজি এই পৰিস্থিতি পোৱাইছে নিশ্চিতভাৱে বহুত বহুত ধন্যবাদ আপুনি খুব সুন্দৰকৈ কৈছে আমাৰ আপোনাৰ সকলো নিশ্চয় কথাখিনি খুবেই ভাল পাব